এই চাওক ৱাও এইটো খুলি দিছে চাওক এনেকুৱা চাওক এইখন চাওক এইখন চাওক খুব ধুনীয়া লাগিছে দাদা কিমান প্ৰাইজত মানে ষ্টাৰ্টিং হৈ যায় আপোনাৰ মানে ডেজেল আছে আৰু এনেকুৱা ধৰণৰ লেহেঙ্গা আপুনি মানে বঢ়িয়া বঢ়িয়া পিস মিল যায়গা যো মার্কেট মে 6000 7000 কা মিল আচ্ছা এটা হে কি আচ্ছা কুটি সেট চাওক এনেকুৱা ধৰণৰ এজত মানে আপোনাৰ আল্টিমেট চাওক দুপট্টা চাওক আ মজা দুপট্টা লাগিছে কি প্ৰথম মনম চাওক 200 ৰ ইমান ধুনিয়া মানে এবোৰ আসলে হোলসেল টাইপ কুটি হয় না হাই ফ্রেন্ডস ওয়েলকাম ব্যাক টু আন্ডার ভিডিও জেজ ব্লগ আকোটা ভিডিও লৈ আপোনালোকৰ মাজত আজি আসলে মই আপোনালোকৰ জৰহাটৰ এখন অন্যতম গলি মানে গলি বজাৰ হয় আৰু মোৰ পিছত আছে এখন কচৰি গলি আৰু এইখনত বহুত মানে ধৰণৰ কাপোৰ লেডিজ আইটেম গোটেইখিনি জেন্সৰো পায় বাচ্চাৰো পায় এনেকুৱা ধৰণৰ বহুত বস্তু পায় চ' ইয়াত হোলচেলো কৰে মানে চ' আমি পৰাপক্ষত যিমানখিনি দেখুৱাব পাৰোঁ দেখুৱাম চ' বলক আজি পটাপট ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰোঁ চ' বৰ্তমান আমি মানে এই গলিটোতে সোমাই গৈছোঁ আৰু এইখনেই হৈছে কচৰি গলি আৰু আল্টিমেট মানে একদম শেষলৈকে এই গলিটো মানে আপোনাৰ 80 ৰোড পাইগৈ চ' আমি পৰাপক্ষত যিমানখিনি দোকান পাওঁ সেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম বলক চ' মানে আল্টিমেট কচৰি গলিত আৰু এখন দোকান মানে উৰুলি বুলি আছে আৰু এই দোকানখনত মই বৰ্তমান সোমাই আহিছোঁ আৰু দাদা আছে মানে প্ৰথমে দাদা নমস্কাৰ দিছোঁ দেই নমস্কাৰ দাদা আৰু কচৰি গলিত মানে এজন অসমীয়া মানুহক পাই খুব মনটো ভাল লাগিছে মানে দাদা আপোনাৰ নামটো কি অনুপল গায়ন অনুপম গায়ন গায়ন আচ্ছা বহুত ধুনীয়া নাম দাদা এনেই আপোনাৰ ওচৰত কি কি আছে এনেই আৰু এনেই মই প্ৰথমে দেখুৱাৰ আগতে মই সুধি লৈছোঁ প্ৰাইচটো কিমান হ'ব এইকেইটা নুনি কটাৰ মানে এইবিলাক আপোনাৰ 1800 আহিব 1800 আচ্ছা চব একে নে এইকেইটা একে আছে প্ৰাইচ আচ্ছা একে গোটেইখিনি একেটাই দাম কিবা এটা ডিছকাউণ্ট হ'ব নেকি আৰু এইটো মজা লাগিছে মানে এইটো কালাৰটো চাওক আচ্ছা কোৱালিটিটো আৰু চুলে মানে মই গম পাইছোঁ এই ইয়াত মানে কালাৰটোও ভাল লাগিছে আৰু কোৱালিটিটোও ভাল লাগিছে মানে চ' আৰু দাদাৰ ওচৰত বহুত কালাৰ আছে এনেই চাব পাৰে আপুনি এনেকুৱা এনেকুৱা কালাৰ আছে আৰু মানে মজা মজা এনেই এনেই এইখন ভাল লাগিছে দেই এইখনৰ ইয়াৰ এটা ষ্টাইল আছে চাওক এনেকুৱা এইবিলাকৰো এনেকুৱাই কিবা কম বেছি হ'ব ন 12 ভিতৰত কিবা এটা কম বেছি এনেই আপোনাৰ এনেই হোলচেলে হয় ন এইটো কাৰণে মানে হোলচেলে হয় সেইটো কাৰণে আৰু দাদাৰ ওচৰত এটা মানে কথা কৈছোঁ দাদা এনেই আপোনাৰ ওচৰত কইনা যেতিয়া মানে সেই সময়ৰ যিখন চাদৰ মেখেলা থাকে সেইখন আছে নেকি আছে এপিচমেণ্ট দেখুৱাব পাৰি কইনা সজোৱা আৰু কইনাই পিন্ধা যিখন চাদৰ মেখেলা আৰু সেইখনৰ বেলেগ বেলেগ কালাৰ এইখনৰ অকণমান কালাৰটো অলপ বেলেগ ধৰণৰ দাদাখিনি সুধিছোঁ দাদা এইখনো কালাৰ বেলেগ ধৰণৰ আচ্ছা অকণমান এটা ডিপ আছে এইটো অকণমান হোৱাইটত এনেকুৱা কৰি পেলাই আছে চাওক এনেকুৱা ধৰণৰ এনেকুৱা আছে এইটো খুলি দিছে চাওক এনেকুৱা চাওক এইখন চাওক এইখন চাওক ৱাও আল্টিমেট আল্টিমেট মানে আৰু এনেকুৱা কৰি পেলাই আপুনি চাওক এনেকুৱা পাব আপুনি কি মজা লাগিছে মানে খুব ধুনীয়া লাগিছে দাদা কিমান প্ৰাইজত মানে ষ্টাৰ্টিং হৈ যায় আপোনাৰ ষ্টাৰ্টিংবিলাক আমাৰ 13-14 ভিতৰত পাই যাব আৰু চব মানে ইয়াত চাওক ইয়াত কালাৰটো মই মজা আৰু কালাৰ অলপ ডিপো আছে এইখন অকণমান ডিপ মানে এইখন অকণমান আচ্ছা এইটো এইখন গ'ল্ডেন ন আচ্ছা এইখন অকল গ'ল্ডেন চাওক এইখন অকল গ'ল্ডেন মানে এইখন চাওক ৱাও এইখন চাওক এইখনো বৰ ধুনীয়া লাগিছে ষ্টেপকেইটা বৰ ধুনীয়া আৰু গোটেই চাদৰ মেখেলাখনেই বৰ একদম মানে চাওক আপোনালোকে নিজেই ক'ব আৰু কমেণ্ট বক্সত তলত কৈ থাকক কেনেকুৱা লাগিছে আৰু এখনো আছে এনেকুৱা কৰি পেলাই আৰু এইবিলাক মানে আপোনাৰ ধৰক ষ্টাৰ্টিং এটা কিমানৰ পৰা ক'লে আপুনি 13,000 পৰা ষ্টাৰ্ট হৈ যাব মানে চ' আপোনালোকে আহিব ইয়ালৈ আৰু বহুত ডিজাইন বেলেগ বেলেগ ধৰণৰ এনেকুৱা কৰি পেলাই আছে আৰু বহুত বস্তু আছে কালেকশ্যন মানে শেষ নাই অন্ত নাই মানে এনেই দাদা সোধো চাদৰ মেখেলা এনেই ষ্টাৰ্টিং যিখন জেনেৰেল যেনেকুৱা আপোনাৰ 600 পৰা আছে
আচ্ছা এইখন কি ঘর কলে এটো টস কালারিং আচ্ছা টস কালারিং আচ্ছা এনেকুয়া কৰি পেলে চাওক এনেকুয়া আছে কালারিং কালারিং চাওক আপনি মজা লাগিছে এখন এখন মানে এই প্লাস্টিক টুপা আপনি দেখিও ধৰিব পাৰিছ না এনেকুয়া আছে এটো আপোনা ওপেন কৰা আছে আচ্ছা এটো ওপেন আচ্ছা এটো বস্তু এনেকুয়া কৰি পেলে ওপেন কৰা আছে চাওক এনেকুয়া কৰি তললৈকে চাওক আপনি এনেকুয়া কৰি পেলে চাদৰ মেখেলা বহুতে আৰু আৰু এইখন দোকান বিশেষকৈ চাদৰ মেখেলাৰে হয় মানে আৰু নামটো মই আৰু এবাৰ কৈ দিছোঁ এই নামটো হৈছে উৰুলি আৰু ইয়াত উন্নত মানৰ পাট মুগাৰ ফেন্সি চাদৰ মেখেলা ইয়াত পোৱা যায় ঠিক আছে বহুত বহুত ধন্যবাদ আৰু গোটেইখিনি দেখুৱাৰ কাৰণে ইয়াত মানে বহুত কম মানে প্ৰাইচবিলাক বহুত কম সেয়ে লেহেঙ্গা 1000ৰ ভিতৰত এনেকুৱা এনেকুৱা ধৰণৰ মানে লেহেঙ্গা এনেকুৱা পাই যাব মানে থোৰা দেখাছে কিনে লেহেঙ্গা হে গিয়া চাওক এনেকুৱা ধৰণৰ লেহেঙ্গা মানে মই অকণমান জোতাযোৰ খুলি সোমাইছোঁ কিয়াকৈ আপুনি চালে আপোনালোক ইয়ালৈ আহিব পাৰিব মানে চাওক কি মানে ডেজেল আছে আৰু এনেকুৱা ধৰণৰ লেহেঙ্গা আপুনি মানে 1000ৰ পৰা এনেকুৱা ষ্টাৰ্ট পাই যাব মানে বহুত আচ্ছা লাগে এসে ষ্টাৰ্টিং 1000 মে মতলব লেহেঙ্গা ষ্টাৰ্ট হৈ যায় 1000 সে 3000 তক বঢ়িয়া বঢ়িয়া পিস মিল যায়গা জো মার্কেট মে 6000 7000 কা মিল আচ্ছা এসা হে কিয়া ফ্যাশন হাব বুলি এই কসরি গলিত ইয়াতে আছে আর ইয়াত মানে সব ধরনের আল্টিমেট পিস আছে সাও কেনেকুয়া ধরনের এনেকুয়া পিস আছে আর দাদাই কইছে মানে অলপ কম মানে মার্কেটত কে কম দামত মানে এনেকুয়া ধরনের পাই যাব আজি স্পেশাল ব্লগ হইছে যে লেহেঙ্গা আপনালোকক দেখুয়া নাছিল আজি লেহেঙ্গাও দেখুয়াই দিছো মানে সো লেহেঙ্গা এতিয়া মানে দাদা এটু দেখুয়াইছে সাও কি ধুনিয়া মানে এইটো চাওক কি ধুনীয়া লেহেঙ্গাৰ পিচ ভিতৰত যিটো লেহেঙ্গাটো আছে ওপৰৰ যিটো আৰু ইয়াত মানে ইস্মিত চুৰ্ণি হে ও আল্টিমেট লাগিছে আৰু কুৰ্তিটো মজা লাগিছে দেখা দি দিয়ে মজা মানে চাওক এনেকুৱা পেণ্টটো আছে কিতনা প্ৰাইচ হ'গা এসা ইয়ে ৱালা প্ৰাইচ আয়েগা আপকা 750 সে ষ্টাৰ্টিং 750 সে ষ্টাৰ্ট মানে চাওক 750 টকাৰ ভিতৰত মানে থোৰা সা বাৰ্গেনিং হৈ যায়গা কিয়া বাৰ্গেনিং কা তো নহীঁ হে মতলব এসে থোৰা ডিসকাউণ্ট হৈ যায়গা কুছ জো ডিসকাউণ্ট হ'গা এক্সট্ৰা হম কৰ দেগে আচ্ছা মানে ভিডিওত যদি কোনবা আপোনালোকে চাই পেলে যদি ইয়ালে আহিছে তেতিয়া অলপ হলেও তেওঁলোকে ডিসকাউণ্ট দি দিব বুলি কৈছে আৰু এনি এটো চাওক কি ধুনীয়া মানে আৰু ইয়াত যিমান কালেকশ্যন মই দেখুৱাইছোঁ আল্টিমেট আল্টিমেট কালেকশ্যন আছে আৰু দাদাই দেখুৱাৰ কাৰণে বহুত বহুত থেংক ইউ হা থেংক ইউ সো প্রথম মনম চাওক 200ৰ ইমান ধুনীয়া মানে এইবোৰ আচলতে হোলসেল টাইপ কুৰ্তি হয়নে না ইয়াতো মানে ৱৰ্ক আছে চাওক কাম কৰা এনেকুৱা কৰি পেলাই আছে য'ত নেকি 200ৰ এনেকুৱা কৰি পেলাই নিদিয়ে মানে এয়া চাওক এইটো কিমান 200 চাওক 200ত এনেকুৱা ধৰণৰ কুৰ্তি মানে পায় কটন নেকি অকণমান মিক্স আছে আৰু ৰিয়ন কটন কিন্তু মানে কুৰ্তিটো ভাল লাগিছে এনেকুৱা কুৰ্তিবিলাক মানে 200 টকাত আপুনি ইমান কমত মানে হোলচেল প্ৰাইচ টাইপত মানে চাওক কেনেকুৱা ধুনীয়া ধুনীয়া আছে চাওক আপুনি ক'ব পাৰিব মানে কালাৰ কি চাব মানে চবতে অকণমান অকণমান হ'লেও কাম আছে মানে একেবাৰে 200 টকা বুলি একো মানে ফিনিচিং নথকাও নহয় বঢ়িয়া মানে আৰু কাপোৰটো ঠিকেই আছে মানে আৰু আপোনালোকে আহিলে এনেকুৱা বহুত দাদা বহুত কালাৰ বা এনেকুৱা চইচত পাই যাব হয়নে এই দোকানখনৰ মই ডিস্ক্ৰিপশ্যনত মই কৈ দিছোঁ নামটো নামটো কি ক'লে অংকিত টেক্সটাইল বুলি এনেকুৱা কৰি পেলাই আপোনালোকে আহিব পাৰিব মানে প্ৰথমে দাদাক চিনাকি কৰিছোঁ দাদা ইয়াত কি কি পায় আপোনাৰ ইয়াত কি কি পাব মানে মানে এভৰিথিং সব বস্তু পাব হয় কাপোৰৰ ভিতৰত সৰু পাৰলৈ ডাঙৰ বস্তু লগে ডাঙৰ বস্তু পায় ছাৰ মানে মই অলৰেডি কাপোৰ দেখিলোঁ কাৰণে মই এনেই বাচ্চাৰ দুই এযোৰ কাপোৰ অকণমান দেখুৱাবলৈ মানে তেখেতক হেৰি কৰিছোঁ মানে আৰু কিমান ৰেটত আছে সেইটোও ক'ব মানে প্ৰথমে চাওক এনেকুৱা ধৰণৰ মানে একদম বাচ্চাৰ চাওক এনেকুৱা বাচ্চাৰ এনেকুৱা আপোনাৰ কাপোৰ পাব য'ত নেকি ছেটটো থাকে নহয় জানো এইটো ছেটটো পেণ্টটো কিমান বয়সৰ হ'ব এনেকুৱা হ'লে এইটো আপোনাৰ এক বছৰ ডেৰ বছৰ ন আৰু আপোনাৰ চাওক এনেকুৱা শ্বাৰ্ট পাব মানে দামটো কিমান হ'ব এনেকুৱা হ'লে দামটো কিমান হ'ব 220 কিবা কম হ'বনে এইটো মানে হ'লচেল ৰেট মানে হোলচেল ৰেট আচ্ছা হোলচেল ৰেট 220 আৰু এইখন এইটো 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 250 আচ্ছা 250 চাওক পেন আৰু জিন্সৰ পেন এনেকুৱা কৰি পেলাই আছে শ্বাৰ্টটো চাওক এনেকুৱা ধৰণৰ শ্বাৰ্টো পাব কিং আপোনাৰ কিমানৰ পৰা পাই যাব মানে 100 টকাৰ পৰা আচ্ছা আল্টিমেট কথা মানে চাওক 100 টকাৰ পৰাও এনেকুৱা ধৰণৰ বস্তু কচৰি গলিত মানে এই বজাৰ বুলি ক'ব পাৰি আৰু এই ইয়াত মানে এনেকুৱা ধৰণৰ দোকান দাদা আপোনাৰ দোকানখনৰ কিবা ষ্টল নেম বা এনেকুৱা আছে নেকি শুভম আচ্ছা শুভম বুলি এনেকুৱা ষ্ট'ৰখন আছে থেংক ইউ ভেৰি মাছ দাদা আপুনি এনেকৈ মানে মই আপোনালোকক গোটেইখিনি দেখুৱালোঁ গোটেই আপোনাৰ আল্টিমেট সেই মূৰৰ পৰা মানে 80 ৰোডৰ পৰা আৰু এইটো একেবাৰে বালিবাট পাইগৈ পুৰণা বালিবাট চুৱেগৈ এই গোটেই মাছডোখৰেই কচৰি গলি বুলি কয়
সো আপনাদের ইয়ালে আহিলে প্রথমে এটা কথা মন করব যে ইয়ালে আহিলে আপনাদের খালি অল্প বার্গেনিং করে লব অকমান বস্তু চাই লব তারপর আপনাদের বস্তু মানে বাই করব মানে সো যদি আপনাদের ভিডিওটা ভাল পাইছে লাইক করব তলত উপর মানে ফলো বাটন আছে ফলো করে লব আর এটা আমি এই এই ভিডিওটার বিদায় জানাইছো আনটি ভিডিওত নিশ্চয় লগ পাম তেতিয়ালৈকে বাই বাই দরার পোশাক এনেকুয়া চাও মানে মজা লাগছে 2200 বলে কইছে অল্প কম হবো কম হবো হ্যাঁ কম হয়ে যাবে কম।